আচ্ছা, আমাৰ এই যিটো 33 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লগত সংযোগী ৰাস্তা, আমাৰ এতিয়া লক্ষ্য কৰিছোঁ টাউনখন এইফালে আমাৰ এক্সটেণ্ডিং হৈ আছে। গতিকে এইফালে ইমানখিনি মুখ্য মুখ্য অফিচ আছে, SRD আছে, KVK আছে, পাৱাৰ হাউচ আছে, হোমগাৰ্ড ট্ৰেইনিং চেণ্টাৰ আছে, লগতে কাশীমপুৰ বজাৰ সংযোগী একেবাৰে মুখ্য পথটো আমাৰ এই ৰাস্তাটো। এই অঞ্চলত ইমান এটা অসুবিধা যে আমি ইমান বছৰে ভকুৰি আহিছোঁ, কিন্তু এই ৰাস্তাটো কোনো এজন বিধায়ক, কোনো এজন বিষয়া, কোনো এজন কৰ্তৃপক্ষৰ চকুত পৰা নাই। কিন্তু আমিতো দেখা পাওঁ এই ৰাস্তাটোৰে বহুত ডাঙৰ ডাঙৰ বিষয়া, DC পৰ্যন্ত এইফালেদি আহে, মানে MLA মন্ত্ৰী বহুত এই অফিচবিলাকত আমি আহি থকা দেখা পাওঁ। তাৰ পিছে পিছে সাংবাদিকো আমি বহুত অহা দেখা পাওঁ। আজিলৈকে কিন্তু এই ৰাস্তাটোত আমাৰ কোনো দিনে কোনো গুৰুত্ব আৰোপ কৰা আমি দেখা নাই। আজি পাব্লিক প্ৰেছক আমি ধন্যবাদ দিছোঁ, আপোনালোকে আমাৰ দুখৰ লগত সমভাগী হৈ অন্ততঃ চৰকাৰ বা কৰ্তৃপক্ষৰ ওচৰত আমাৰ এই ৰাস্তাটোৰ কথা অলপ হ'লেও যে আপোনালোকে ক'বলৈ বিচাৰিছে। এইকাৰণে আপোনালোকক পাব্লিক প্ৰেছক ধন্যবাদ দিছোঁ। আৰু মই আশা ৰাখিছোঁ প্ৰত্যেকটো মিডিয়াই নিৰপেক্ষভাৱে এনেধৰণে ৰাইজৰ লগত থাকি ৰাইজৰ সুবিধা অসুবিধাৰ প্ৰতি লক্ষ্য ৰখাটো মই উচিত বুলি ভাবোঁ।